হ্যালো ফ্রেন্ডস, আজি মই আপোনালোকৰ ওচৰত মন্ত্ৰীসকলৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। চ' আজিৰ এক নম্বৰৰ প্ৰশ্নটো হ'ল, স্বাধীন ভাৰতৰ প্ৰথম বিত্তমন্ত্ৰী কোন আছিল? শণমুখান চেট্টী। দুই নম্বৰ, কেন্দ্ৰীয় বাজেট দাখিল কৰা প্ৰথমজন প্ৰধানমন্ত্ৰী কোন আছিল? জৱাহৰলাল নেহৰু। তিনি নম্বৰ, কেন্দ্ৰীয় বাজেট দাখিল কৰা ভাৰতৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী কোন? নিৰ্মলা সীতাৰাম। চাৰি নম্বৰ, বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কোন? বিজয় বিষ্ণই। পাঁচ নম্বৰ, স্বাধীনতাৰ পিছত ভাৰতৰ প্ৰথম উপ প্ৰধানমন্ত্ৰী কোন হৈছিল? চৰ্দাৰ বল্লভভাই পেটেল। ছয় নম্বৰ, বাবৰি মছজিদ ভাঙি পেলোৱাৰ সময়ত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী কোন আছিল? কল্যাণ সিং। সাত নম্বৰ, উত্তৰ প্ৰদেশৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী কোন? যোগী আদিত্যনাথ। আঠ নম্বৰ, উত্তৰ প্ৰদেশৰ বৰ্তমানৰ ৰাজ্যপাল কোন? আনন্দীবেন পেটেল। নয় নম্বৰ, 1992 চনত বিতৰ্কিত বাবৰি মছজিদ ভাঙি পেলোৱাৰ সময়ত দেশৰ প্ৰধানমন্ত্ৰী কোন আছিল? পি ভি নৰসিংহ ৰাও। দহ নম্বৰ, ৰাজ্যিক মন্ত্ৰীসভাৰ বৈঠকত কোনে সভাপতিত্ব কৰে? মুখ্যমন্ত্ৰীয়ে। এঘাৰ নম্বৰ, অসমৰ দ্বিতীয় মুখ্যমন্ত্ৰী কোন আছিল? বিষ্ণুৰাম মেধি। বাৰ নম্বৰ, জৱাহৰলাল নেহৰুৰ পাছত একেৰাহে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী কোন হৈছে? নৰেন্দ্ৰ মোদী। তেৰ নম্বৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোনখন ৰাজ্যত ডনী পলু বিমানবন্দৰ উদ্ভাৱন কৰিছিল? অৰুণাচল প্ৰদেশত। চৈধ্য নম্বৰ, বিশ্বৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী কোন? চিৰিমাভু বান্দৰ নায়কে। পোন্ধৰ নম্বৰ, কলা হিৰুমণি বঁটা লাভ কৰা অসমৰ মুখ্যমন্ত্ৰীগৰাকী কোন? হিতেশ্বৰ শইকীয়া। ষোল্ল নম্বৰ, কাৰ্গিল যুদ্ধৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? অটল বিহাৰী বাজপেয়ী। সোতৰ নম্বৰ, অসম সাহিত্য সভাৰ দ্বিতীয় সভাপতি কোন আছিল? চন্দ্ৰধৰ বৰুৱা। ওঠৰ নম্বৰ, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা। ঊনৈছ নম্বৰ, 1985 চনত অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? ৰাজীৱ গান্ধী। বিশ নম্বৰ, ভাৰতৰ স্বাধীনতাৰ সময়ত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কোন আছিল? ক্লিমেণ্ট এটলি। চ' ফ্ৰেণ্ড, যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু আশা কৰোঁ অহা 15 তাৰিখে যিসকলে পৰীক্ষা দিব যাতে তেওঁলোকৰ যাতে সকলোৰে পৰীক্ষা ভালে হয়, আৰু ময়ো অহা 15 তাৰিখত পৰীক্ষা দিম 3rd grade-ৰ। চ' আশা কৰোঁ সকলোৰে যাতে পৰীক্ষাটো ভালেই হয়।